নমস্কাৰ পুনপ্ৰথমে মই প্ৰিয়ংকা বৰাই আপোনালোক সকলোকে কৃষি বিজ্ঞান কেন্দ্ৰ কুকৰাঝাৰৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅটোৰ জৰিয়তে প্ৰাকৃতিক খেতিক মাটিৰ গুণাগুণ বৃদ্ধি কৰাৰ লগতে মাটিৰ স্বাস্থ্য অটুট ৰখাৰ বাবে আমি যি জীৱামৃত প্ৰয়োগ কৰোঁ সেই জীৱামৃত কেনেকৈ প্ৰস্তুত কৰা হয় তাৰ বাবে কি কি সামগ্ৰীৰ প্ৰয়োজন হয় লগতে সেই সামগ্ৰীসমূহৰ বৈজ্ঞানিক ভিত্তি কি এই সকলোখিনিৰ বিষয়ে আলোচনা কৰি আহকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ এক বিঘা মাটিৰ বাবে জীৱামৃত প্ৰস্তুত কৰিবলৈ আমাক লাগিব পানী 40 লিটাৰ থলুৱা গৰুৰ গোবৰ 2 কেজি থলুৱা গোমূত্ৰ 2 লিটাৰ গুড় 200 গ্ৰাম মাহৰ গুড়া 200 গ্ৰাম আৰু এমুঠি মাটি এতিয়া আহকচোন আমি জানো এই সামগ্ৰীসমূহ মিশ্ৰণ কৰাৰ কাৰণসমূহ থলুৱা গৰুৰ গোবৰত যথেষ্ট পৰিমাণে উপকাৰী অনুজীৱ থাকে 1 গ্ৰাম থলুৱা গৰুৰ গোবৰত প্ৰায় 300 কোটিতকৈও অধিক অনুজীৱ পোৱা যায় এই অনুজীৱবোৰে মাটিত থকা গৌণ আৰু সূক্ষ্ম পুষ্টিকৰ পদাৰ্থসমূহ মিনাৰেলাইজেচন অৰ্থাৎ খনিজকৰণ প্ৰক্ৰিয়াৰে সৰল পদাৰ্থলৈ ৰূপান্তৰ কৰে আৰু উদ্ভিদক খাদ্য হিচাপে যোগান ধৰে কাৰণ উদ্ভিদে পোনপটীয়াকৈ সেই পুষ্টিকৰ পদাৰ্থসমূহ আহৰণ কৰিব নোৱাৰে লগতে কিছুমান অনুজীৱই বায়ুমণ্ডলত থকা নাইট্ৰজেন আহৰণ কৰি উদ্ভিদক যোগান ধৰে গতিকে মাটিত পুষ্টিকৰ পদাৰ্থসমূহৰ পৰিমাণ বৃদ্ধি কৰি মাটিৰ গুণাগুণ বঢ়ায় দ্বিতীয়তে মাহৰ গুড়া আৰু তৃতীয়তে গুড় মিশ্ৰণ কৰা হয় থলুৱা গৰুৰ গোবৰত থকা অনুজীৱসমূহে গুড় আৰু মাহৰ পৰা কাৰ্বহাইড্ৰেট আৰু প্ৰটিন খাদ্য হিচাপে গ্ৰহণ কৰে আৰু অনুজীৱসমূহৰ সংখ্যা প্ৰায় 20 মিনিটত দুগুণে বৃদ্ধি হয় আৰু 72 ঘণ্টাৰ পিছত অসংখ্য হৈ পৰে তৃতীয়তে থলুৱা গোমূত্ৰ ব্যৱহাৰ কৰা হয় থলুৱা গোমূত্ৰত যথেষ্ট পৰিমাণে পুষ্টিকৰ পদাৰ্থ থাকে লগতে বেক্টেৰিয়া নাশক ভেঁকুৰ নাশক আৰু শস্য কৃমিনাশক গুণ থকাৰ বাবে গছ গছনিত বেমাৰ আৰু পোক পৰুৱাৰ বিৰুদ্ধে প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে আৰু ব্যৱহাৰ কৰা হয় এমুঠি মাটি মাটিখিনি আমি খেতি নকৰা ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ নকৰা সাৰুৱা জেগাৰ পৰা ল'ব লাগে যাতে সেই মাটিখিনিত যথেষ্ট পৰিমাণে উপকাৰী অনুজীৱ আৰু পুষ্টিকৰ পদাৰ্থ থাকে সেই অনুজীৱসমূহে মিশ্ৰণটোত ফাৰ্মেণ্টেশ্যন হোৱাৰ পিছত অলেখ অনুজীৱলৈ ৰূপান্তৰ হয় এতিয়া আহকচোন জীৱামৃত কেনেকৈ প্ৰস্তুত কৰা হয় সেই প্ৰক্ৰিয়াটো চাওঁ পোনপ্ৰথমে আমি 40 লিটাৰ পানী ধৰাকৈ এটা প্লাষ্টিকৰ পাত্ৰ ল'ব লাগিব সেই পাত্ৰটোত প্ৰথমে 3/4 অংশমান পানী দিব লাগিব তাৰপিছত থলুৱা গৰুৰ গোবৰখিনি বেলেগ এটা পাত্ৰত পানীত ভালকৈ মিহলি কৰি দিব লাগিব এতিয়া মিশ্ৰণখিনি প্লাষ্টিকৰ পাত্ৰটোত ঢালি কাঠৰ মাৰি এডালেৰে ঘড়ীৰ কাটাৰ দিশত মিহলাই দিব লাগিব ইয়াৰ পিছত ঠিক একেধৰণৰে মাহৰ গুড়া আৰু গুড়ো বেলেগ এটা পাত্ৰত মিহলাই প্লাষ্টিকৰ পাত্ৰটোত ঢালি দিব লাগিব এতিয়া
থলুৱা গোমূত্ৰখিনি আৰু এমুঠি মাটি মিহলাই গোটেই মিশ্ৰণটো 2-3 মিনিট মাৰিডালেৰে ঘড়ীৰ কাটাৰ দিশত ঘূৰাই মিহলাই পেলাব লাগিব। শেষত তাপাতৰ বেগেৰে মিশ্ৰণখিনি ঢাকি চাহ ঠাই এটুকুৰাত 72 ঘণ্টালৈকে ৰাখি দিব লাগিব। এই সময়খিনিত প্ৰতিদিনে ৰাতিপুৱা আৰু সন্ধিয়া সময়ত আগৰ দৰেই মাৰিডালেৰে মিশ্ৰণখিনি মিহলাই দিব লাগিব। 72 ঘণ্টাৰ পিছত এই জীৱামৃতখিনি ব্যৱহাৰৰ বাবে উপযোগী হৈ পৰিব। এতিয়া আমি চাওঁ আহকচোন, এই জীৱামৃতখিনি কেনেদৰে আৰু কিমান পৰিমাণে খেতিত প্ৰয়োগ কৰিব লাগে। আমি 2 ধৰণেৰে প্ৰয়োগ কৰিব পাৰোঁ। প্ৰথমটো হৈছে ছইল এপ্লিকেশ্যন। ছইল এপ্লিকেশ্যন কৰোঁতে গছৰ গুৰিটো দিব পাৰোঁ অথবা জলসিঞ্চনৰ পানীৰ লগতো মিহলাই দিব পাৰোঁ। আৰু দ্বিতীয়টো হৈছে গছত স্প্ৰে কৰিব লাগে। স্প্ৰে কৰোঁতে মিশ্ৰণখিনি প্ৰথমতে ভালকৈ চেকি ল'ব লাগিব, তাৰপিছত 10% মিশ্ৰণ কৰি ছটিয়াব লাগিব। যেনে 10 লিটাৰ পানী ল'লে 1 লিটাৰ জীৱামৃত দি মিশ্ৰণটো বনাই ল'ব লাগিব। অধিক উৎপাদনৰ বাবে সেই ঠাইখনৰ মাটিৰ ওপৰত নিৰ্ভৰ কৰি 10-15 দিনৰ ব্যৱধানত জীৱামৃত প্ৰয়োগ কৰিব লাগিব। লগতে আমি এটা কথা মনত ৰাখিব লাগিব যে জীৱামৃত সদায় প্ৰস্তুত কৰাৰ 72 ঘণ্টা অৰ্থাৎ 3 দিনৰ পৰা 10 দিনৰ ভিতৰত ব্যৱহাৰ কৰিব লাগে, যিহেতু 10 দিনৰ পিছত তাত থকা অণুজীৱৰ সংখ্যা হ্ৰাস হ'বলৈ ধৰে। গতিকে মাটিত জীৱামৃত প্ৰয়োগ কৰি আমি ৰাসায়নিক সাৰৰ ব্যৱহাৰ হ্ৰাস কৰিব পাৰোঁ আৰু লগতে মাটি আৰু আমাৰ স্বাস্থ্য অটুট ৰাখিব পাৰোঁ। ধন্যবাদ।